এই মুহূর্তৰ বিগ পলিটিকেল ব্রেকিং নিউজ এই মুহূর্তত সকলোৰে অপেক্ষাৰ অন্ত পৰিলব হেখত অগপৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰা হৈছে লোকসভা নিৰ্বাচনলৈ মাজত মাত্ৰ কেইটামান দিনে বাকী আছে মাত্ৰ ডেৰ মাহ বাকী আছে বুলি আমি কব পাৰো ইয়াৰ মাজত এতিয়া সকলোৱে অপেক্ষা কৰি আছিল বিজেপিৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ পাছত এতিয়া মিত্ৰজোঁট অগপৰ প্ৰাৰ্থী তালিকা কেনেকুৱা হ'ব কাক কাক প্ৰক্ষেপ কৰা হ'ব কোন সমষ্টিৰ পৰা কেনেকুৱা অংক কৰিব ভাৰতীয় জনতা পাৰ্টিয়ে অগপৰ প্ৰাৰ্থী তালিকা ঘোষণাৰ বাবে সকলোৰে অপেক্ষা অবহেকত অন্ত পৰিছে লোকসভা নিৰ্বাচনৰ বাবে অগপৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰা হৈছে এই মুহূৰ্তৰ বিগ পলিটিকেল ব্ৰেকিং নিউজ দুটাকৈ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব অসম গণ পৰিষদে আৰু অসম গণ পৰিষদৰ এই দুটা সমষ্টিৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰা হৈছে তিনি নম্বৰ বৰপেটা সমষ্টিত জ্যেষ্ঠ নেতা ফণী ফুকন চৌধুৰীক প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে এই মুহূৰ্তৰ বিগ ব্ৰেকিং নিউজ দুই নম্বৰ ধুবুৰী সমষ্টিত প্ৰাক্তন বিধায়ক জাভেদ ইছলামক দিয়া হৈছে প্ৰাৰ্থিত্ব অৰ্থাৎ জাভেদ ইছলাম এতিয়া বদরুদ্দিন আজমলৰ বিৰুদ্ধে যুঁজিবলৈ সাজু সাংসদ বদরুদ্দিন আজমলৰ বিৰুদ্ধে যুঁজিব জাভেদ ইছলামে ধুবুৰী সমষ্টিৰ প্ৰাৰ্থী কাক দিয়া হ'ব তাক লৈ সকলোৰে জল্পনা কল্পনা চলি আছিল অৱশেষত অন্ত পৰিছে সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই সংবাদ মাধ্যমে ঘোষণা কৰিছে প্ৰাৰ্থী তালিকা লোকসভা নিৰ্বাচনৰ বাবে অগপৰ প্ৰাৰ্থী তালিকা ঘোষণা কৰা হৈছে আৰু দুটা সমষ্টিৰ পৰা যুঁজিবলৈ সাজু হৈছে অসম গণ পৰিষদ মিত্ৰজোঁট অগপৰ প্ৰাৰ্থিত্ব ক'ত দিয়া হ'ব তাক লৈ সকলোৱে যিহেতু জল্পনা কল্পনা কৰি আছিল অন্ত পৰিল অৱশেষত এই জল্পনা কল্পনাৰ শেহতীয়া খবৰ এই মুহূৰ্তত আমি জনাই আছো এগৰাকী জাভেদ ইছলাম ধুবুৰী সমষ্টিৰ পৰা প্ৰতিদ্বন্দ্বিতা কৰিবলৈ সাজু অগপৰ তৰফৰ পৰা আৰু অসম গণ পৰিষদ দলে বৰ্তমান প্ৰক্ষেপ কৰিছে জাভেদ ইছলামৰ ইফালে তিনি নম্বৰ বৰপেটা সমষ্টিত জ্যেষ্ঠ নেতা ফণী ফুকন চৌধুৰীক দিয়া হৈছে প্ৰাৰ্থিত্ব দুই নম্বৰ ধুবুৰী সমষ্টিত প্ৰাক্তন বিধায়ক জাভেদ ইছলামে যুঁজিব সাংসদ বদরুদ্দিন আজমলৰ বিৰুদ্ধে নিশ্চিতভাৱে সকলোৱে এতিয়া ভাবিছে যে বদরুদ্দিন আজমলৰ বিৰুদ্ধে কোনে যুঁজিব বদরুদ্দিন আজমলৰ বিৰুদ্ধে কাক প্ৰাৰ্থিত্ব প্ৰক্ষেপ কৰা হ'ব বিজেপিৰ প্ৰাৰ্থিত্ব দিয়া হ'বনে এ জি পিৰ প্ৰাৰ্থিত্ব দিয়া হ'ব সকলোৱে ভাবি আছিল আৰু বিজেপিৰ তালিকা প্ৰকাশ কৰাৰ পাছত সকলোৱে গম পাইছিল ধুবুৰী সমষ্টিৰ পৰা কাক প্ৰাৰ্থিত্ব প্ৰক্ষেপ কৰা হ'ব আৰু অসম গণ পৰিষদৰ জাভেদ ইছলামক এতিয়া প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছে আৰু ইউ ডি এফৰ মৌলানা বদরুদ্দিন আজমলৰ বিৰুদ্ধে বৰ্তমান যুঁজিবলৈ এগৰাকী জাভেদ ইছলাম সাজু সাংসদ বদরুদ্দিন আজমলৰ বিৰুদ্ধে যুঁজিবলৈ জাভেদ ইছলামক বৰ্তমান এ জি পিয়ে প্ৰক্ষেপ কৰিছে সংবাদমেলযোগে ইতিমধ্যে ঘোষণা কৰিছে এই কথা সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই কিছু সময় পূৰ্বে সংবাদমেলযোগে এই কথা ঘোষণা কৰিছে কোন ক'ত সকলোৱে হয়তো ভাবি আছিল অগপৰ প্ৰাৰ্থী তালিকা কেতিয়া ওলাব লোকসভা নিৰ্বাচনলৈ যিহেতু মাত্ৰ ডেৰ মাহ বাকী আছে ডেৰ মাহতকৈও কম যিহেতু যিকোনো সময়তে ঘোষণা কৰিব পাৰে ইলেকশ্যনৰ দিন আৰু ইলেকশ্যনৰ দিন চমু চাপি অহাৰ লগে লগে সকলোৱে ভাবি আছে যে কেতিয়া প্ৰাৰ্থী তালিকা ঘোষণা কৰিব কংগ্ৰেছে ইতিমধ্যে কালি ঘোষণা কৰিছে প্ৰাৰ্থী তালিকা সমান্তৰালকৈ আকৌ প্ৰাৰ্থী তালিকা প্ৰকাশ পাইছে বিজেপিয়ে আজি চাৰি পাঁচদিন পূৰ্বে প্ৰাৰ্থী তালিকা ঘোষণা কৰিছে আৰু এতিয়া এ জি পিৰ প্ৰাৰ্থী তালিকা আজি ওলাইছে সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই কিছুসময় পূৰ্বে সংবাদমেলযোগে ঘোষণা কৰিছে লোকসভা নিৰ্বাচনৰ বাবে অগপৰ প্ৰাৰ্থী তালিকা অৱশেষত আনুষ্ঠানিকভাৱে ঘোষণা কৰা হ'ল দুটাকৈ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰিব অসম গণ পৰিষদে আৰু অসম গণ পৰিষদৰ দুগৰাকী প্ৰাৰ্থীৰ বৰ্তমান আমি জনাইছোঁ ফণী ফুকন চৌধুৰী আৰু জাভেদ ইছলাম তিনি নম্বৰ বৰপেটা সমষ্টিত দিয়া হৈছে ফণী ফুকন চৌধুৰীক আৰু দুই নম্বৰ ধুবুৰী সমষ্টিত প্ৰাক্তন বিধায়ক জাভেদ ইছলামক প্ৰাৰ্থিত্ব প্ৰদান কৰিছে এ জি পিয়ে সাংসদ বদরুদ্দিন আজমলৰ বিৰুদ্ধে যুঁজিব জাভেদ ইছলামে আৰু সাংসদ বীৰেন্দ্ৰ প্ৰসাদ বৈশ্যই কিছু সময় পূৰ্বে সংবাদমেলযোগে ঘোষণা কৰিছে এই কথা আৰু প্ৰাৰ্থিত্ব লাভ কৰাৰ পাছত এই দুগৰাকী প্ৰাৰ্থীৰ কেনেধৰণৰ মনোভাৱ তেওঁলোকৰ ভাষ্য আহি পৰিছে আমি শুনাব বিচাৰিম তিনি নম্বৰ বৰপেটা লোকসভা সমষ্টিৰ অসম গণ পৰিষদৰ প্ৰাৰ্থী ফণী ভূষণ চৌধুৰী দুই নম্বৰ ধুবুৰী লোকসভা সমষ্টিত অসম গণ পৰিষদৰ প্ৰাৰ্থী জাভেদ ইছলাম তেওঁলোকৰ প্ৰাৰ্থিত্বৰ প্ৰতি ইউ পি পি এল আৰু ভাৰতীয় জনতা পাৰ্টী সমৰ্থন আছে অৰ্থাৎ তেখেতসকল মিত্ৰজোঁটৰ প্ৰাৰ্থী হ'ব দলটোৰ ভৱিষ্যতৰ বৰ্তমানৰ আহি থকা দিনৰ সাম্ভাব্য সকলো ৰূপ বিবেচনা কৰি দলে এই সিদ্ধান্তত উপনীত হৈছে আৰু পাৰ্টী নিশ্চিত নিৰ্বাচনত বিজয় লক্ষ্যৰে আমি আগবাঢ়িছোঁ বৰপেটাই হওক ধুবুৰী হওক আৰু আমাৰ বিজয় নিশ্চিত তিনি নম্বৰ বৰপেটা লোকসভা সমষ্টিৰ অসম গণ পৰিষদৰ প্ৰাৰ্থী ফণী ভূষণ চৌধুৰী দুই নম্বৰ ধুবুৰী লোকসভা সমষ্টিত অসম গণ পৰিষদৰ প্ৰাৰ্থী জাভেদ ইছলাম তেওঁলোকৰ প্ৰাৰ্থিত্বৰ প্ৰতি ইউ পি পি এল আৰু ভাৰতীয় জনতা পাৰ্টী সমৰ্থন আছে অৰ্থাৎ তেখেতসকল মিত্ৰজোঁটৰ প্ৰাৰ্থী হ'ব দলটোৰ ভৱিষ্যতৰ বৰ্তমানৰ আহি থকা দিনৰ সাম্ভাব্য সকলো ৰূপ বিবেচনা কৰি দলে
এই সিদ্ধান্তত উপনীত হৈছে আৰু পাৰ্টি নিশ্চিত নিৰ্বাচনত বিজয় লক্ষ্য কৰি আমি আগবাঢ়িছো বৰপেটাই হওক ধুবুৰী হওক আৰু আমাৰ বিজয় নিশ্চিত তিনি নম্বৰ বৰপেটা লোকসভা সমষ্টিৰ অসম গণ পৰিষদৰ পাৰ্টি ফণীভূষণ চৌধুৰী দুই নম্বৰ ধুবুৰী লোকসভা সমষ্টিত অসম গণ পৰিষদৰ পাৰ্টি জাভেদ ইছলাম তেওঁলোকৰ প্ৰাৰ্থিত্বৰ প্ৰতি ইউ পি পি এল আৰু ভাৰতীয় জনতা পাৰ্টি সমৰ্থন আছে অৰ্থাৎ তেখেতসকল মিত্ৰজোঁটৰ প্ৰাৰ্থী হ'ব দলটোৰ ভৱিষ্যতৰ বৰ্তমানৰ আহি থকা দিনৰ সাম্ভাব্য সকলো ৰূপ বিবেচনা কৰি দলে এই সিদ্ধান্তত উপনীত হৈছে আৰু পাৰ্টি নিশ্চিত নিৰ্বাচনত বিজয় লক্ষ্য কৰি আমি আগবাঢ়িছোঁ বৰপেটাই হওক ধুবুৰী হওক আৰু আমাৰ বিজয় নিশ্চিত